নীলজ্জ কাণ্ড। নিশা হলেই ছাত্ৰীক অশ্লীল মেছেজ দিয়ে সৌৰভ ছাৰে। উত্তপ্ত পৰিস্থিতি। পুনৰ শিক্ষকৰ নামৰ পবিত্ৰ বৃত্তিটোক লজ্জাজনক কৰিলে এগৰাকী শিক্ষকে। এইবাৰ ছাত্ৰীক অশালীন মেছেজ প্ৰদান কৰাৰ অভিযোগ এগৰাকী শিক্ষকৰ বিৰুদ্ধে। দুৰ্ধনৈ ব্যাখ্যাসুধিত থকা শ্ৰেণ প্ৰিটাছ নেশ্যনেল একাডেমী এজন শিক্ষকৰ বিৰুদ্ধে উত্থাপন হৈছে এই গুৰুত্বপূৰ্ণ অভিযোগ। ছাত্ৰীক হোৱাটছএপত অশ্লীল মেছেজ আৰু ফটো প্ৰেৰণৰ অভিযোগ কৰা হৈছে শিক্ষকজনৰ বিৰুদ্ধে। অভিযোগ অনুসৰি বিদ্যালয়খনৰ এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীক হোৱাটছএপত নিশা অশালীন মেছেজ আৰু ফটো প্ৰেৰণ কৰে সৌৰভ ওজা নামৰ উত্তৰ প্ৰদেশৰ এজন শিক্ষকে। আনকি বিনামূলীয়াকৈ টিউচন লোৱাৰ সুযোগ প্ৰদান কৰে ছাত্ৰীগৰাকীক। অশালীন ইংগিতেৰে ছাত্ৰীগৰাকীক লাইব্ৰেৰীত মাতি পঠিওৱা অভিযোগ উত্থাপন কৰা হৈছে শিক্ষকজনৰ বিৰুদ্ধে। অৱশেষত এই সকলো কথা পিতৃ মাতৃক অৱগত কৰে ছাত্ৰীগৰাকীয়ে। তাৰ পিছতেই অভিভাৱকে স্কুলৰ কৃতপক্ষক এই বিষয়ে অৱগত কৰে। যদিও বিদ্যালয়ৰ কৃতপক্ষই শিক্ষকজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰাত অভিযোগ কৰি একাংশ অভিভাৱকে বিদ্যালয়খনত উপস্থিত হৈ শিক্ষকজনৰ বিচাৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে।